পাই যেতিয়া আছো আমি বঙাইগাঁওত আৰু চাব পাৰে আগত বহুতখিনি কালেকশ্যন আছে আপোনালোকক দেখাই দিছোঁ একদম লাইন আপ কৰি থৈ দিছোঁ আৰু ইয়াত আছে আমাৰ লগত নূৰ ভাই তো নূৰ ভাই বহুত দিনৰ মূৰত ছয় মাহ পাছত ভিডিঅ' বনাই আছোঁ তো বহুত দিন হৈ গ'ল আৰু তাৰপিছত বহুতৰ ডিমাণ্ড বহুতৰ বঙাইগাঁৱত ভিডিঅ' লাগে তো বঙাইগাঁৱৰ পৰা আজি আৰু আহিছোঁ তো বহুতখিনি কালেকশ্যন আছে তো পোনপ্ৰথমে ষ্টাৰ্টিং কৰি আছোঁ 220ৰ পৰা চাব পাৰে এইখন উইণ্ডশ্বিল চেঞ্জ কৰা আছে দেখাই দিছোঁ ABS মডেলৰ এইখন দেখাই দিছোঁ গাড়ীখন চাব পাৰে ফুল ন' স্ক্ৰেচ একদম বঙাইগাঁও ৰেজিষ্ট্ৰেশ্যন হয় টায়াৰ কণ্ডিশ্যন চাব পাৰে তো নূৰ এইখন কিমান চনৰ হয় গাড়ীখন এইখন 2 বছৰৰ গাড়ী 21ৰ গাড়ী 21ৰ তো 2021 মডেল হয় BS6ৰ মডেল হয় আৰু ৰানিংটো কিমান হৈছে ৰানিংটো 30 হৈছে 30 তো অলমষ্ট 30,000 ৰানিং হৈছে এইখন 2021 BS6ৰ মডেল আৰু প্ৰাইচটো কিমান চাইছা এইটো 1,05,000 হ'লে এৰিব কৈছো 1,05,000 তোমাৰ পৰা আহিলে কিন্তু তোমাৰ চেনেলৰ পৰা আহিলে নেগেজেশ্যন মই দি দিম 100% তো মোৰ চেনেলৰ পৰা যদি আহে আপোনালোকে নেগেজেশ্যন হৈ যাব 1,05,000 তলত পাই যাব কিন্তু আদাৰৱাইজ যদি নৰ্মেল কাষ্টমাৰ আহে তো 1,05,000 টকা ফিক্স প্ৰাইচ আছে বাকী এতিয়া আছে বহুতৰ কমেণ্ট MT15 চাব পাৰে এইখন ব্লু এডিশ্যনটো হয় দেখাই দিছোঁ ABS মডেল হয় ছিংগল চেনেল ABS আহে ব্লু কালাৰ হয় তো দেখাই দিছোঁ ন' স্ক্ৰেচ বডি আৰু আপোনালোকৰ কোকৰাঝাৰ ৰেজিষ্ট্ৰেশ্যন হয় গাড়ীখন দেখাই দিছোঁ তো নূৰ এইখন কিমান চনৰ গাড়ীখন 15 মান্থ হয় তো 2021ৰ অলমষ্ট লাষ্টৰ মডেল হ'ব এইটো নৱেম্বৰ মানৰ মডেল হ'ব অক্টোবৰ নৱেম্বৰ তো ৰানিং কিলোমিটাৰ 15,000 তো 15 মান্থ 15,000 আৰু প্ৰাইচটো কিমান আছে 15,000 নেকি তো গাইজ মই বোলো প্ৰাইচটো 15 হয় নেকি তো গাইজ 1,45,000 আছে ফিক্স প্ৰাইচ না নেগজিয়েশ্যন হ'ব অলপ নেগজিয়েশ্যন হৈ যাব তো অলপমান নেগজিয়েশ্যন হৈ যাব আপোনালোকে 1,45,000ৰ তলত এইখন MT15 পাই যাব আৰু বাকী এতিয়া আছে NS200 ৰেড কালাৰৰ হয় ৰেড বিউটি ABS মডেল হয় BS6ৰ মডেল হয় 19 বঙাইগাঁও ৰেজিষ্ট্ৰেশ্যন দেখাই দিছোঁ গাড়ী ন' স্ক্ৰেচ হয় টায়াৰ কণ্ডিশ্যন চাব পাৰে একদম ব্ৰেণ্ড নিউ হৈ আছে শ্ব'ৰুম কণ্ডিশ্যনত আছে তো নূৰ এইখন কিমান চনৰ মডেল 15 মান্থ তো চব লাইন আপ 15 মান্থৰ হয় মানে বাকী এইখনৰ ৰানিংটো কিমান মান হৈছে ৰানিংটো 25,000 তো এইবাৰ অলপ 15তকৈ অলপ বাঢ়ি গ'ল তো 25,000 ৰানিং আছে এইখনৰ বাকী প্ৰাইচটো কিমান চাইছা প্ৰাইচটো মই 115 হ'লে এৰিব কৈছোঁ আৰু নেগজিয়েশ্যন কৰি দিম আৰু নেগজিয়েশ্যন হৈ যাব তো আস্কিং প্ৰাইচ আছে 1,15,000 নেগজিয়েশ্যন হৈ যাব এইখন NS200 ৰেড কালাৰৰ বাকী এতিয়া আছে এইখন Duke 200 দেখাই দিছোঁ চাব পাৰে অল্ড মডেলটো হয় Duke 200 BS4ৰ মডেল হয় গাড়ীখন দেখাই দিছোঁ চাব পাৰে এইখন কিমান চনৰ হয় 2018ৰ লাষ্ট আৰু বাকী ৰানিং কিমান মান আছে ৰানিং হৈছে 45,000 তো অলমষ্ট 19ৰ মডেল হয় আৰু 45,000 ৰানিং আছে আৰু আস্কিং প্ৰাইচটো কিমান চাইছা আস্কিং প্ৰাইচ 110 নেগজিয়েশ্যন হ'ব তো নেগজিয়েশ্যন হৈ যাব আস্কিং প্ৰাইচ আছে 1,10,000 তো ইয়াৰ পৰা নেগজিয়েশ্যন হৈ যাব ABS মডেল হয় এইটো ABS না নন ABS মডেল নন ABS মডেল সৰি তো গাইজ এতিয়া আছে এইখন Duke 200 BS6ৰ দেখাই দিছোঁ চাব পাৰে গাইজ ABS মডেল হয় এইটো ডুৱেল চেনেল ABS আহি যাব নন স্ক্ৰেচ হয় বডি আৰু বাকী এইখন কিমান চনৰ মডেল এইখন 2 ইয়াৰ্ছ হৈছে 2021 তো 2 ইয়াৰ্ছ হৈছে 2021 মডেল হয় BS6ৰ আৰু ৰানিংটো কিমান মান হৈছে ৰানিংটো 23,000 তো 23,000 হৈছে এইখন Duke 200 BS6ৰ মডেল আৰু বাকী প্ৰাইচটো কিমান চাইছা প্ৰাইচটো 155 তো 155 আছে আস্কিং প্ৰাইচ নেগজিয়েশ্যন হৈ যাব অলপ চলপ আপোনালোকে ডিলাৰ ভিজিট যেতিয়া কৰিব তো নেগজিয়েশ্যন হৈ যাব টেনশ্যন নাই বাকী এতিয়া আছে বহুতৰ কমেণ্ট আহি থাকে বহুতৰ ডিমাণ্ড এইখন Duke 250 আৰু দেখাই দিছোঁ চাব পাৰে গাড়ীখন ন' স্ক্ৰেচ পূৰা গুৱাহাটী ৰেজিষ্ট্ৰেশ্যন হয় গাড়ীখন দেখাই দিছোঁ চাব পাৰে 250 আৰু বাকী 390 হেডলেম্প হৈ যায় এইটো বাকী এইখন কিমান চনৰ মডেল এইটো 11 মান্থ অনলি 11 মান্থ তো অনলি 11 মান্থ হয় 1 ইয়াৰ হোৱা নাই এইখন অনলি 11 মান্থ বাকী ৰানিং কিমান মান হৈছে এইখন 11,000 তো 11 মান্থ 11,000 আৰু প্ৰাইচটো 11 আছে না নাই প্ৰাইচটো আহিব 210 তো 2 লাখ নেগজিয়েশ্যন হৈ যাব তো 2,10,000 আস্কিং প্ৰাইচতে নেগজিয়েশ্যন হৈ যাব এইখন Duke 250 11 মান্থ অনলি তো গাইজ এতিয়া আছে এইখনো 250 আৰু দেখাই দিছোঁ চাব পাৰে BS4ৰ লাষ্টৰ মডেল তো দেখাই দিছোঁ অ' ABS মডেল হয় ABS ডুৱেল ABS ডুৱেল ABS আছে আৰু বাকী এইখন কিমান চনৰ মডেল হয় এইটো 2020 মডেল হয় আৰু বাকী প্ৰাইচটো কিমান চাইছা প্ৰাইচটো আহিব 175 আস্কিং প্ৰাইচ আছে এইখন নেগজিয়েশ্যন হ'ব না অলপমান হ'ব তো নেগজিয়েশ্যন হৈ যাব স্লাইড 18,000 তো অনলি 18,000 আছে এইখনৰ ৰানিং Duke 250 BS4ৰ শেষৰ মডেল হয় বাকী অ'কে গাইজ এতিয়া আছে চাব পাৰে এইখন KTM RC 200 হয় দেখাই দিছোঁ বডি চাব পাৰে নন স্ক্ৰেচ হয় সেইখন গাড়ীখন চাব পাৰে বঙাইগাঁও ৰেজিষ্ট্ৰেশ্যন হয় এইখন কিমান চনৰ মডেল এইখন আহিব এইটো মডেল হ'ল 1 ইয়াৰ 10 মান্থ হৈছে 1 ইয়াৰ 10 মান্থ তো 1 ইয়াৰ 10 মান্থ আছে এইখন KTM RC 200 আৰু বাকী নাম্বাৰ প্লেট শ্ব' কৰি আছোঁ আপোনালোকক বাকী এইখনৰ ৰানিংটো কিমান মান আছে ৰানিং হৈছে 17,000 তো 17,000 আছে এইখনৰ ৰানিং প্ৰাইচটো কিমান চাইছা প্ৰাইচটো 170
170 আছে এইখন আস্কিং প্রাইস নেগোসিয়েশন অলপ সলপ হৈ যাব ডিলার ভিজিট কৰো সো গাইস এতিয়া আছে সব পৰে R15 ভার্জন 3 এইখন তো সবকে লাগে আৰু ব্লু কালার ব্লু এডিশন তো BS6 আৰু নহয় তো BS6 আৰু 2021 না 21 তো 2021 মডেলৰ ডুয়েল চেনেল ABS বাকি গাড়ীত কোটো স্ক্র্যাচ নাই সব পৰে দেখাই দিছো টায়ার কন্ডিশন সব পৰে এইখন রানিং কিমান মান আছে রানিং আছে 22000 আৰু বাকি প্রাইস কিমান আছে আস্কিং প্রাইস 130000 তো আস্কিং প্রাইস আছে 130000 নেগোসিয়েশন অলপ সলপ হৈ যাব না হৈ যাব অলপ সলপ তো নেগোসিয়েশন হৈ যাব এইখন 130 আস্কিং প্রাইস আছে R15 ভার্জন 3 BS6 মডেল ওকে গাইস এতিয়া আছে এখন পালসার 150 দেখাই দিছো সব পৰে ব্লু কালার টু হয় নন এবিএস মডেল ডিস ভেরিয়েন্টের গাড়িখন দেখাই দিছো সব পৰে 2016 মডেল এটো 2016 মডেল রানিং 40000 প্রাইস কি আছে স্যার প্রাইস টু 50000 তো অনলি 50000 আছে এখন 2016 এর পালসার 150 হয় সো অলরাইট গাইস এতিয়া আছে সব পৰে হল আপনার ক্রুজার সেগমেন্টত আহি গলো আর এতিয়া আছে এখন রয়্যাল এনফিল্ড ক্লাসিক 350 ব্ল্যাক কালার হয় সব পৰে ABS ভার্সন এইখন দেখাই দিছো ম্যানুয়াল মিটার রানিং দেখাই দিছো 26000 রানিং হইছে এইখন নন স্ক্র্যাচ বডি ফুললি একো হানি গাড়ি তো এইখন কিমান চলত 2021 BS6 এর মডেল আর বাকি এইখনর প্রাইস কি কিমান আছে প্রাইস টাইব 140 তো 140 আছে আস্কিং প্রাইস এইখন 2021 মডেল হয় BS6 এর বাকি এতিয়া আছে থান্ডারবার্ড 350X এইখন দেখাই দিছো হোয়াইট কালার হয় এইখন কিমান চলত এইখন 2020 মডেল হয় BS4 ন BS4 মডেল আর রানিং কিমান মান আছে রানিং 15000 প্রাইস কি কিমান আছে প্রাইস টু 140 তো ওকে গাইস 140000 আছে আস্কিং প্রাইস বারু এতিয়া আছে এখন জাওয়া 42 দেখাই দিছো সব পরে ব্লু কালার হয় ABS মডেল হয় গাড়িখন দেখাই দিছো সব পরে নন স্ক্র্যাচ হয় বডি তো এখন কিমান চলা হয় এখন 18 মান্থ 18 মান্থ অনলি 18 মান্থ হয় তো এক বছর 8 মাস হইছে আর বাকি রানিং দেখাই দিলো ছয় মাহৰ মূৰত ভিডিঅ' বনাই আছো আৰু বাকী ৰেগুলাৰ থাকিব ট্ৰাই কৰিম নিউ কালেকশ্যন আহিলে মই আপডেট দি থাকিব ট্ৰাই কৰিম বাকী এতিয়া বহুতৰে কুৱেৰি থাকিব আপোনালোকৰ এড্ৰেছটো এড্ৰেছটো কৈ দিবা মানে আমাৰ এইটো ঢালিগাঁও বুলি কয় তো বাকি সেইখিনি আছিল আজির ভিডিওত কেনে পালে আপনাদের কমেন্ট করে জানাবো বাকি নেক্সট ভিডিওত আপনাদের কেনেকুয়া কালেকশন লাগে আপনাদের কমেন্ট করে জানাই দিব বাকি যদি ভিডিওটো ভাল লাগিলে তো লাইক করে দিব আর বহুত বহুত বেশি শেয়ার করিব আর সাবস্ক্রাইব করিব না পারিব আর কাখত থাকা বেল আইকন দবাই দিব যাতে নতুন নতুন ভিডিও বিলাক আপনাদের পোন প্রথমে চাব পারে আর অন্য ভিডিওত লগ পাম তেতিয়ালে টিল দেন বিসেফ এনে বিটাটা বাই বাই